রাতে 10টা বাজার মোর তাত আহিছে কংগ্রেচুলেশন ইয়োর চ্যানেল মই একদম মজা আজি পুরা পুরা ধামাকা ধামাকা ভিডিও হাই কি খবর আপোনালোকৰ আশা কৰো কলে ভালে আছে তো দেখিব পাৰে আপোনালোকে কিমান এটা সুন্দৰ পৰিবেশত লৈ আহিছো কচুদলা এখিনি কয় তো ইয়াতে লৈ আহিছো আপোনালোকে এটা ভাল খবৰ দিবলৈ আপোনালোকৰ কাৰণে ভাল আৰু মোৰ কাৰণে ভাল তো খবৰটো কি আপোনালোক জনাই আছো তো পৰিবেশটো চাই লওক আপোনালোকে প্ৰথমতে আগত তো ইয়া চাও পাৰে এটো সুন্দৰ নিজৰা আছে বা সুন্দৰ পৰিবেশ তো আজি ভাল খবৰটো আপোনালোক জনাবলৈ ওলাইছো মই কাৰণ মোৰ চেনেলটো মনিটাইজ হৈ গ'ল তো কেনেকৈ মনিটাইজ কৰিছো সেইটোও জনাম আৰু মনিটাইজ হোৱাৰ কাৰণে আপোনালোকক সকলোকে বহুত বহুত থেংক ইউ কাৰণ আপোনালোকৰ কাৰণে আপোনালোকে বহুতখিনি ছাপৰ্ট কৰিছে তাৰ কাৰণে আজি ইমান দিনৰ দুবছৰ পিছতহে আজি চেনেলটো মনিটাইজ হ'ল দুবছৰ কষ্ট কৰিলোঁ আপোনালোকে মৰম দিলে তাৰপিছত চেনেলটো মনিটাইজ হ'ল তো চেনেল এটা মনিটাইজ কৰিবৰ কাৰণে কি কি লাগে সেইখিনি আপোনালোকক জনাই আছো তো কেনেকৈ মনিটাইজ কৰিছো মই মোৰ লগত টোটেলি স্ক্ৰীণ ৰেকৰ্ড আছে তো আপোনালোকক স্ক্ৰীণ ৰেকৰ্ডত দেখাই দিম তো আপোনালোকৰ সুবিধা হ'ব যিসকল নতুন নতুন ইউটিউবাৰ আহি আছে তেওঁলোকৰ সুবিধা হ'ব কেনেকৈ এটা চেনেল মনিটাইজ কৰে মনিটাইজ কৰিবলৈ কি কি লাগে তো সেইখিনি কমপ্লিট জনাম আপোনালোকক দেখাই দিম মই দেখাৰ আগতে আপোনালোকক আৰু এটা সুন্দৰ ঠাইত লৈ আহিলোঁ মই চাব পাৰে চাৰিওফালে কেৱল পাহাৰে পাহাৰ আমাৰ ওচৰৰে ঠাই হয় ইমান সুন্দৰ ঠাই ইয়াতে ধান কাটি আছে দেখিব পাৰে এয়া খুৰাই ধানবিলাক লৈ আহি আছে এয়া দেখিব পাৰে আমি বনৰীয়া এইখন পাহাৰখনৰ নাম কয় গৌৰৱ পাহাৰ তো দেখিব পাৰে কিমান ধাননি পথাৰ মজা একদম সুন্দৰ ঠাই তো ইয়াতে লৈ আহিছোঁ আৰু ইয়াতে আমি কোনোবা এটা ঠাইত বহিম বহি আপোনালোকক কেনেকৈ মনিটাইজ কৰে সেইটো দেখা আপোনালোকে কিমান সুন্দৰ পৰিৱেশ ইয়াতে বহি লৈছোঁ আৰু কেনেকৈ এটা চিম্পুল মোবাইলৰে আপোনালোকে মনিটাইজ কৰিব পাৰিব চেনেলটো সেইটো আপোনালোকক শিকাই আছোঁ আপোনালোকে চাই লওক মোৰটো নিজে কৰিছোঁ মই তো এয়া দেখিব পাৰে এনেকৈ আপোনালোকৰ ডেচবৰ্ডখন আহিব প্ৰথমতে তো ইয়াতে ছাইডত আপোনালোকে দেখিব পাৰে মনিটাইজ বুলি লিখা আছে মনিটাইজত ক্লিক কৰিব লাগিব ক্লিক কৰিলে আপোনালোকৰ ইয়াতে এপ্লাই বুলি লিখা আহিব যেতিয়া আপোনালোকৰ যিখিনি মানে ক্ৰাইটেৰিয়া থাকে সেইখিনি আপোনালোকৰ মানে কমপ্লিট হৈ গ'লে ইয়াতে এপ্লাই বুলি লিখা আহিব এপ্লাই লিখা অহাৰ আগতে আপোনালোকৰ মনিটাইজ কৰিবলৈ 1000 ছাবস্ক্ৰাইবাৰ লাগিব 4000 ঘণ্টা ৱাচ টাইম লাগিব দেখিব পাৰে মই 4000 ঘণ্টা ৱাচ টাইম কমপ্লিট হৈ গৈছে 1000 ছাবস্ক্ৰাইবটো কেতিয়াবা কমপ্লিট হৈ গৈছে আৰু ন' কমিউনিটি গাইডলাইন ষ্ট্ৰাইক তো কোনো ষ্ট্ৰাইক থাকিব নালাগিব আপোনালোকৰ চেনেলত আৰু টু ষ্টেপ ভেৰিফিকেশ্যন এইটো হৈয়ে থাকে সকলোৰে হৈয়ে থাকে তো ইয়াতে মই কি কৰিব লাগিব এপ্লাইত ক্লিক কৰিব লাগিব এয়া এপ্লাইত ক্লিক কৰিলোঁ ক্লিক কৰাৰ লগে লগে আপোনালোকে চাব পাৰে ইয়াতে ষ্টাৰ্ট লিখা আহিছে দেখিছে চাব পাৰে ষ্টাৰ্ট ৰিভিউ পাৰ্টনাৰ প্ৰগ্ৰাম টিমছ তো ইয়াতে আপোনালোকে ষ্টাৰ্টত ক্লিক কৰিব লাগিব এক নম্বৰত আপোনালোকে ষ্টাৰ্টত ক্লিক কৰিব লাগিব তো দেখিব পাৰে ষ্টাৰ্টত ক্লিক কৰাৰ লগে লগে এই টাৰ্মছ এণ্ড কণ্ডিশ্যন এইখিনি আপোনালোকে ৰিভিউ কৰিলে কৰিব পাৰে আৰু নকৰিলে মানে মই কৰি লৈছোঁ আপোনালোকে কৰি ল'ব কৰি লোৱাটো ভাল তো ইয়াতে আই একচেপ্ট ইয়'ৰ পাৰ্টনাৰ প্ৰগ্ৰাম ইউটিউব পাৰ্টনাৰ প্ৰগ্ৰাম টিমছ তো ইয়াতে আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ কমপ্লিট হৈ গ'ল এক নম্বৰটো এতিয়া দুই নম্বৰ চিং আপ ফৰ গুগল এক্সচেঞ্জ তো ইয়াতে আপোনালোকে গুগল এক্সচেঞ্জত যদি নাই তেতিয়াহ'লে আপোনালোকে নতুনকৈ ক্ৰিয়েট কৰিব লাগিব গুগল এক্সচেঞ্জ তো ইয়াতে চাব পাৰে আই নিড টু ক্ৰিয়েট অন তো মোৰ যিহেতু নাই তো ইয়াতে মই আই নিড ক্ৰিয়েট অন মাৰি দিলোঁ তো ইয়াতে আপোনালোকে ক্ৰিয়েট মাৰি নেক্সট মাৰিব লাগিব দেখিব পাৰে নেক্সট মাৰিলে এনেকৈ আপোনালোকৰ এক্সচেঞ্জত লৈ যাব অলপ টাইম লোডিং ল'ব লোডিং লৈ এক্সচেঞ্জত লৈ যাব আপোনালোকক তো ইয়াত চাব পাৰে এক্সচেঞ্জত লৈ গ'ল এতিয়া আপোনালোকৰ দেখিব পাৰে ইয়াতে ইমেইল আইডিটো আহি যাব আহি হেনে আপোনালোকৰ গুগল এক্সচেঞ্জত লৈ যাব তো ইয়াতে আপোনালোকে কি বুলি গেট মোৰ আউট অফ এক্সচেঞ্জ তো ইয়াতে আপোনালোকে ক্লিক কৰিব লাগিব ইয়েছ আপোনালোকে এইটো ক্লিক কৰিব লাগিব ইয়াতে মই এইটো ক্লিক কৰি দিলোঁ আৰু তাৰপিছত আপোনালোকে কি কৰিব লাগিব ছিলেক্ট ইয়'ৰ কাণ্ট্ৰি তো ইয়াতে কাণ্ট্ৰি ছিলেক্ট কৰিব লাগিব যিহেতু মোৰ কাণ্ট্ৰি ইণ্ডিয়া তো মই ইণ্ডিয়া ছিলেক্ট কৰিছোঁ আপোনালোকে যদি অসমৰ পৰা চাই আছে তো আপোনালোকৰ ইণ্ডিয়াই হ'ব তো ইয়াতে আপোনালোকে মই ইণ্ডিয়া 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 এয়া ইণ্ডিয়া ক্লিক কৰিলোঁ এইটো এটা সৰু চাই এগ্ৰিমেণ্ট আছে আপোনালোকে এই এগ্ৰিমেণ্টটো কৰি ল'ব লৈ হেনে ইয়াতে ইয়েছ মাৰি দিব মাৰি দিয়াৰ পিছত আপোনালোকৰ এনেকৈ আহি যাব এইটো মানে গুগল এক্সচেঞ্জৰহে কামটো কৰি আছোঁ মই কাষ্টমাৰ ইনফৰ্ম বুলি ইয়াতে ফৰ্ম এখন আহিব তো ইয়াতে আপোনালোকে কি কৰিব লাগিব ইণ্ডিভিজুৱেল ছিলেক্ট কৰিব লাগিব যিহেতু আপোনালোকৰ চেনেলটো কোনো নিজৰ পাৰ্চনেল হয় তেতিয়াহ'লে আপোনালোকে ইণ্ডিভিজুৱেল ছিলেক্ট কৰিব লাগিব আৰু ইয়াতে নামত অৰিজিনেল যিটো নাম সেইটো নাম বহাই দিব যিটো আপোনালোকৰ পান কাৰ্ড ভোটৰ আই ডি কাৰ্ডত আছে সেইটো বহাই দিব তো এই ফৰ্মখন মই ফিল আপ কৰি লওঁ ফিল আপ কৰি লোৱাৰ পিছত আপোনালোকে ইয়াতে চাব পাৰে ছাবমিট আছে ছাবমিটত আপোনালোকে ক্লিক কৰিব লাগিব ৰিডাইৰেক্ট ইউটিউব আপোনালোকে ৰিডাইৰেক্ট কৰিলে আপোনালোকৰ ইউটিউবত গুচি যাব এতিয়া দেখিব পাৰে আপোনালোকে দুই নম্বৰ যিটো ষ্টেপ আছিল সেইটো মোৰ ইন প্ৰচেছত চলি গ'ল তো ইয়াতে দুই নম্বৰ ষ্টেপটো ক্লিয়াৰ হোৱাৰ পিছত আপোনালোকে চাব পাৰে ইয়াতে তিন নম্বৰ ষ্টেপ যিটো সেইটো আপোনালোকৰ ইন প্ৰচেছত চলি গৈছে মোৰ দেখিব পাৰে ইয়াৰ ছাইডত আহি আছে আৰু চাৰি নম্বৰত ইয়াতে দেখিব পাৰে ৰাতি 10টা বজাত মোৰ তাত আহিছে কংগ্ৰেচুলেশ্যন ইয়ৰ চেনেল মই একদম মজা আজিৰ পৰা পুৰা ধামাকা ধামাকা ভিডিঅ'